এবাৰ মৰিগাঁৱৰ লাহৰি ঘাটত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। ড্ৰাগছ সেৱনৰ বাবে আঢ়ৈ বছৰীয়া পুত্ৰ সন্তানক বিক্ৰী কৰিলে পাষাণ পিতৃয়ে। চল্লিছ হাজাৰ টকাত নিজ সন্তানক বিক্ৰী কৰিলে আমিনুল ইছলামে। গৰৈমাৰীৰ এগৰাকী মহিলাৰ ওচৰত কণমানি পুত্ৰক বিক্ৰী কৰিছিল লাহৰি ঘাটৰ বৰবৰীৰ আমিনুল ইছলামে। ইপিনে পত্নীৰ গোচৰৰ পিছতেই পাষাণ আমিনুলসহ মহিলাগৰাকীক আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে বিক্ৰী কৰা সন্তানটিক উদ্ধাৰ কৰি আৰক্ষীয়ে চমজাই দিছে মাতৃক। মৰিগাঁৱৰ লাহৰি ঘাটত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ড্ৰাগছ সেৱনৰ বাবেই আঢ়ৈ বছৰীয়া পুত্ৰ সন্তানক বিক্ৰী কৰিলে পাষাণ পিতৃয়ে। চল্লিছ হাজাৰ টকাত নিজ সন্তানক বিক্ৰী কৰিলে আমিনুল ইছলামে। গৰৈমাৰীৰ এগৰাকী মহিলাৰ ওচৰত কণমানি পুত্ৰক বিক্ৰী কৰিছিল লাহৰি ঘাটৰ বৰবৰীৰ আমিনুল ইছলামে। ইপিনে পত্নীৰ গোচৰৰ পিছতেই পাষাণ আমিনুলসহ মহিলাগৰাকীক আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে বিক্ৰী কৰা সন্তানটিক উদ্ধাৰ কৰি আৰক্ষীয়ে চমজাই দিছে মাতৃক। এতিয়া চাৰি মাহ ধৰি আমি দেউতাকৰ ঘৰত আছোঁ সেই ল'ৰাকেইটা লৈ। তাৰপিছত তাই ক'লে যে কেঁচুৱাটোক দিয়া, মই আধাৰ কাৰ্ড বনাম বুলি কৈছোঁ। তাৰপিছত মই পুৰহি এদিনাখন ল'ৰাটোক তাৰ ইয়াৰ ঘৰত দি দিছোঁ যে আধাৰ কাৰ্ড বনাই পিছবেলা দি দিবা। তাই পিছবেলা ল'ৰাটোক নিদিলে। আমি ফোন কৰিছোঁ যে ল'ৰাটোক কিয় দিয়া নাই, কয় আধাৰ কাৰ্ড বনোৱা নাই, কালি বনাম। গম পাইছোঁ যে এই গৰৈমাৰী লাহৰি ফাৰ্ম বুলি কয়, তাৰ ঘৰত সাজিদা খাতুনৰ ঘৰত আছে। পিছত আমি মানুহ পঠাইছোঁ, সিহঁতে গৈ ল'ৰাটোক ল'লে, কিন্তু সাজিদা খাতুনে সিহঁতক নিদিলে। কয় মই কিয় দিম, আমি নিলে মোৰ ঘৰৰ পৰা চল্লিছ হাজাৰ টকা নিছে, আমি ল'ৰাটো কিয় আপোনাৰ লগত।